গুৱাহাটীৰ পানীখাইটিত ব্ৰহ্মপুত্ৰৰ বুকুত নিখোজ যুৱকৰ সন্ধানত এছ ডি আৰ এফৰ অভিযান। বুধবাৰে বিয়লিৰ পৰা ব্ৰহ্মপুত্ৰত নিখোজ মদগৰিয়াৰ বিকাশ বৰ্মন নামৰ যুৱকজন। পানীখাইটিৰ হাতীচিলা গণেশ মন্দিৰৰ সমীপত ব্ৰহ্মপুত্ৰ নৈত বুধবাৰে বিয়লি নিখোজ হৈছিল মদগৰিয়াৰ বিকাশ বৰ্মন। যুৱকজনে বুধবাৰে এ এছ জিৰ' ওৱান এফ এইচ 7657 স্কুটিখনেৰে পিয়লি ঘৰৰ পৰা ওলাই আহিছিল আৰু কিছু সময় পিছতেই মাতৃক ফোন কৰি জনাইছিল যে তেওঁ আৰু কেতিয়াও ঘৰলৈ ঘূৰি নাযায়। মদঘৰিয়াৰ এজন বিকাশ বৰ্মন নামৰ ল'ৰা আহি তেওঁ কি কাৰণবশতঃ ইয়াতে ব্ৰহ্মপুত্ৰ নদীত আহি জাঁপ মাৰিছে, জাঁপ মাৰি ছুচাইড কৰা বুলি এতিয়া সন্দেহ কৰা হৈছে। কাৰণ তেওঁ ইয়াত আহি মা দেউতাকক বোলে ফোন কৰিছিলে, মা দেউতাকক ফোন কৰি ক'লে যে দেউতা মা মই আৰু তহঁতক কেতিয়াও দিগদাৰ নিদিওঁ। তো সেই মৰ্মে মাক দেউতাকে তাৰ লগৰ বন্ধু বান্ধৱীক খবৰ দিলে, কিছুমান বন্ধু আহিলে, গোটেই পাহাৰ অঞ্চলখিনি বিচাৰ খোচাৰ কৰিলে। পিছত গৈ এই ব্ৰহ্মপুত্ৰৰ সেই পাৰতে সেই ল'ৰাজনৰ চেণ্ডেল কেইযোৰ পালে। চেণ্ডেল কেইযোৰ পোৱাৰ পিছতে সন্দেহ হ'ল যে নিশ্চয় তেওঁ ইয়াতে জাঁপ মাৰিব পাৰে। ইয়াৰ পিছতেই যুৱকজনে ব্ৰহ্মপুত্ৰত জাঁপ দিছিল। স্থানীয় একাংশ লোকে যুৱকজনে ব্ৰহ্মপুত্ৰত জাঁপ দিয়াৰ খবৰটো আৰক্ষীক অৱগত কৰিছিল। আৰক্ষীৰ লোক ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰে আৰু যুৱকজনৰ চেণ্ডেলযোৰ ব্ৰহ্মপুত্ৰৰ পানী যুৱলীত উদ্ধাৰ কৰে। যুৱকজনৰ সন্ধানত আজিও এছ ডি আৰ এফে ব্ৰহ্মপুত্ৰত অব্যাহত ৰাখিছে অভিযান। কি কাৰণত যুৱকজনে ব্ৰহ্মপুত্ৰত জাঁপ দিলে সেয়াও বৰ্তমান ৰহস্যৰ আৱৰ্তত। নুনমাটিৰ পৰা অজয় বৰ্মন ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।